Hello friends, welcome back to my YouTube channel. মই অনুৰাগ শৰ্মা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ YouTube চেনেলটোলৈ। আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ'লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম মডেল কুৱেশ্যনছ অন মডেল MCQs অন ইণ্ডিয়ান পলিটি পাৰ্ট 3। ইয়াৰ আগতে পাৰ্ট 1 পাৰ্ট 2 দিছিলোঁ। সেইকেইটা ভিডিঅ'ছ আৰু অন্য এনেকুৱা মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যনছ আৰু MCQsৰ ভিডিঅ'ছ ভিউ কৰিবৰ কাৰণে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত এটা ছেপাৰেট প্লেলিষ্টৰ লিংক দিয়া আছে APSC CCE Prelims 2023 ষ্টাডি মেটেৰিয়েলছ বুলি তাতে গৈ পেলাই আপোনালোকে ভিউ কৰি চাব পাৰিব। তো আহক আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আজি কুৱেশ্যন নম্বৰ 22 পৰা কভাৰ কৰিম। কুৱেশ্যন নম্বৰ 22, when a bill is referred to a joint sitting of both the houses of the parliament it has to be passed by। তো এখন বিল যেতিয়া পাৰ্লিয়ামেণ্টৰ জইণ্ট ছেটিঙলৈ ৰেফাৰ কৰা হয় ইট হেজ টু বি পাছ বাই আৰু সেইখন বিল তেতিয়া কোনে পাছ কৰে এনচাৰটো হ'ব অপশ্যন এ simple majority of members present and voting। ঠিক আছে, when a bill is referred to a joint sitting of both the houses of the parliament it has to be passed by a simple majority of members present and voting। একচুৱেলি বিল এখন যেতিয়া জইণ্ট ছেটিঙলৈ পাছ কৰে একচুৱেলি যেতিয়া দুটা লোকসভাৰ ৰাজ্যসভাৰ যেতিয়া বিলখনক লৈ পেলাই মানে কোনো মানে এগ্ৰিমেণ্ট নহয় তেতিয়াহ'লে এটা জইণ্ট ছেটিং কৰা হয়, তেতিয়া ডিছএগ্ৰিমেণ্ট হয়, তেতিয়া জইণ্ট ছেটিঙত যেতিয়া বিলখন ৰেফাৰ কৰা হয় পাৰ্লিয়ামেণ্টলৈ জইণ্ট ছেটিংটো তেতিয়া স্পীকাৰে প্ৰিচাইড কৰে জইণ্ট ছিটিং অফ বোথ দি হাউচেছটো। তো তাৰপিছত যেতিয়া বিলখন পাছ কৰিবলগীয়া হয় তেতিয়া চিম্পল মেজৰিটিতে পাছ কৰা হয় আ চিম্পল মেজৰিটি অফ মেম্বাৰ্ছ প্ৰেজেণ্ট এণ্ড ভোটিং। কুৱেশ্যন নম্বৰ 23, কনচিডাৰ দি ফলোয়িং ষ্টেটমেণ্টছ। দুটা ষ্টেটমেণ্ট দিয়া আছে। দি এক্সিকিউটিভ পাৱাৰ অফ দি ইউনিয়ন অফ ইণ্ডিয়া ইজ ভেষ্টেড ইন দি প্ৰাইম মিনিষ্টাৰ। তাৰপিছত দি প্ৰাইম মিনিষ্টাৰ ইজ দি এক্স অফিচিয়েল চেয়াৰমেন অফ দি চিভিল ছাৰ্ভিচেছ বৰ্ড। ঠিক আছে, তো চিলেক্ট দি কাৰেক্ট এনচাৰ ইউজুৱেলি কোজ গিভেন বিলো। ষ্টেটমেণ্ট দুটা আছে। দি এক্সিকিউটিভ পাৱাৰ অফ দি ইউনিয়ন অফ ইণ্ডিয়া ইজ ভেষ্টেড ইন দি প্ৰাইম মিনিষ্টাৰ। একচুৱেলি এইটো ষ্টেটমেণ্টটো কাৰেক্ট নহয়। তো দি এক্সিকিউটিভ পাৱাৰ অফ দি ইউনিয়ন অফ ইণ্ডিয়া ইজ ভেষ্টেড ইন দি প্ৰেচিডেণ্ট হ'ব। আৰু লগতে দি প্ৰাইম মিনিষ্টাৰ ইজ দি এক্স অফিচিয়েল চেয়াৰমেন অফ দি চিভিল ছাৰ্ভিচেছ বৰ্ড। তো প্ৰাইম মিনিষ্টাৰ চিভিল ছাৰ্ভিচেছ বৰ্ডখনৰ এক্স অফিচিয়েল চেয়াৰমেন নধৰে। তো চিলেক্ট দি কাৰেক্ট এনচাৰ ইউজিং দি কোজ গিভেন বিলো। তো ইয়াতে এনচাৰটো হ'ব অপশ্যন দি নাইডাৰ 1 or 2। কুৱেশ্যন নম্বৰ 24, হুইচ ওৱান অফ দি ফলোয়িং ইজ দি লাৰ্জেষ্ট কমিটি অফ দি পাৰ্লিয়ামেণ্ট। তো পাৰ্লিয়ামেণ্টৰ আটাইতকৈ ডাঙৰ কমিটিখন কি হয়? তো এনচাৰটো হ'ব দি কমিটি অন এষ্টিমেটছ। তো এষ্টিমেটছ কমিটিখন পাৰ্লিয়ামেণ্টৰ আটাইতকৈ লাৰ্জেষ্ট কমিটিৰ ভিতৰত পৰে। কুৱেশ্যন নম্বৰ 25, হুইচ ওৱান অফ দি ফলোয়িং চিডিউলছ অফ দি কনষ্টিটিউশ্যন অফ ইণ্ডিয়া কণ্টেইনছ প্ৰভিজনছ ৰিগাৰ্ডিং এণ্টি ডিফেকশ্যন। তো আমাৰ ভাৰতীয় সংবিধানৰ কোনখন চিডিউলত এণ্টি ডিফেকশ্যন ল'ৰ ওপৰত মানে দিয়া আছে প্ৰভিজনছ আছে? তো এনচাৰটো হ'ব 10 চিডিউল। 10 চিডিউলখন যদি আপোনালোকে চাই তাতে দেখিব এণ্টি ডিফেকশ্যনৰ ওপৰত কিছুমান কথা আছে। এণ্টি ডিফেকশ্যন মানে বেছিকলি এটা পলিটিকেল পাৰ্টিৰ মেম্বাৰে যদি সেইটো পলিটিকেল পাৰ্টিৰ এগেইনষ্টে থিয় হয় বা অন্য এটা পলিটিকেল পাৰ্টিক যদি ছাপোৰ্ট কৰি দেখুৱায় তো সেইটো বেছিকলি এণ্টি ডিফেকশ্যনৰ বহুতখিনি প্ৰভিজনছ আছে। সেইখিনি ডিটেইলছত যাবলৈ গ'লে বহুত লম্বা হ'ব। তো ইয়াতে কুৱেশ্যনটো জাষ্ট সুধিছে হুইচ অফ দি ফলোয়িং চিডিউলছ অফ দি কনষ্টিটিউশ্যন অফ ইণ্ডিয়া কণ্টেইনছ প্ৰভিজন ৰিগাৰ্ডিং এণ্টি ডিফেকশ্যন। তো ইয়াতে ডাইৰেক্ট এনচাৰটো হ'ব অপশ্যন দি 10 চিডিউল। কুৱেশ্যন নম্বৰ 26, হুইচ অফ দি ফলোয়িং আৰ এছ'চিয়েটেড উইথ প্লেনিং ইন ইণ্ডিয়া। তো ইয়াৰ ভিতৰত কোনটো প্লেনিং ইন ইণ্ডিয়াৰ লগত এছ'চিয়েটেড? দি ফাইনেন্স কমিশ্যন, দি নেশ্যনেল ডেভেলপমেণ্ট কাউন্সিল, দ্য ইউনিয়ন মিনিষ্ট্ৰী অফ ৰুৰেল ডেভেলপমেণ্ট, দ্য ইউনিয়ন মিনিষ্ট্ৰী অফ আৰ্বান ডেভেলপমেণ্ট আৰু নম্বৰ 5 দি পাৰ্লিয়ামেণ্ট। চিলেক্ট দি কাৰেক্ট এনচাৰ ইউজিং দি কোজ গিভেন বিলো। তো প্লেনিং ইন ইণ্ডিয়াৰ লগত কোনকেইটা বস্তু জড়িত থাকিব বুলি কৈছে, কোনকেইটা অপশ্যন? তো অপশ্যন একচুৱেলি ফাইনেন্স কমিশ্যনটো প্লেনিঙৰ লগত জড়িত নহয়। দি নেশ্যনেল ডেভেলপমেণ্ট কাউন্সিলটো প্লেনিঙৰ লগত জড়িত হয় কাৰণ নেশ্যনেল ডেভেলপমেণ্ট কাউন্সিলে ফাইনেল এপ্ৰুভেল দিছিলে প্লেনিংখিনি 5 ইয়াৰ প্লেনছখিনিৰ। তো নেশ্যনেল ডেভেলপমেণ্ট কাউন্সিলটো হয়। দ্য ইউনিয়ন মিনিষ্ট্ৰী অফ ৰুৰেল ডেভেলপমেণ্ট সেইটো নহয়। দ্য ইউনিয়ন মিনিষ্ট্ৰী অফ আৰ্বান ডেভেলপমেণ্টটো নহয়। দি পাৰ্লিয়ামেণ্টটো হয়। প্লেনিঙৰ ক্ষেত্ৰত পাৰ্লিয়ামেণ্টে এটা ডাঙৰ ৰোল প্লে কৰে। গোটেইখিনি বস্তু পাৰ্লিয়ামেণ্টৰ পৰা এপ্ৰুভেল হ'লে হয়, পাৰ্লিয়ামেণ্টত ডিছকাছ কৰা হয়। তো চিলেক্ট দি কাৰেক্ট এনচাৰ ইউজিং দি কোড গিভেন বিলো দিছে। তো অপশ্যন চিটো হ'ব 2 আৰু 5 দুটাই কাৰেক্ট হ'ব। দি নেশ্যনেল ডেভেলপমেণ্ট কাউন্সিল আৰু পাৰ্লিয়ামেণ্ট। Option C will be the correct answer for question number 26. Question number 27 la আহিলো, which of the following are the functions of the cabinet secretariat? তো ইয়াৰ ভিতৰত কোনকেইটা cabinet secretariat functions হয়? Number 1 to preparation of agenda for cabinet meetings, secretarial assistance to cabinet committees, allocation of financial resources to the ministers. Select the correct answer using codes given below. প্ৰথম দুটাই cabinet secretariat function হয়, 3 নম্বৰটো cabinet secretariat function নহয়। তো অপশ্যনটো হ'ব অপশ্যন C 1 and 2 only, preparation of agenda for cabinet meetings আৰু secretarial assistance to cabinet committees আৰু allocation of financial resources to the ministries to সেইটো cabinetor function নহয়। Question number 26, consider the following statements. A constitutional government is one which, তো অপশ্যন কেইটা দি আছে, places effective restrictions on individual liberty in the interest of state authority, places effective restrictions on the authority of the state in the interest of individual liberty। তাৰপিছত which of the statements given above is are correct বুলি দিছে। তো ইয়াতে যদি আমি অপশ্যন কেইটা চাওঁ, কনষ্টিটিউশ্যনেল গভৰ্ণমেণ্ট এখন কি হয়? তো এনচাৰটো হ'ব প্লেচেছ ইফেক্টিভ ৰেষ্ট্ৰিকশ্যনছ অন ইণ্ডিভিজুৱেল
লিবাৰ্টি ইন দি ইণ্টাৰেষ্ট অফ ষ্টেট অথৰিটি সেইটোতো নহয় ষ্টেট অথৰিটিৰ ইণ্টাৰেষ্টত ইণ্ডিভিজুৱেল লিবাৰ্টিক ৰেষ্ট্ৰিকশ্যনছ নিদিয়ে কনষ্টিটিউশ্যনেল গভৰ্ণমেণ্টে সেইটো হ'লে মানে অট'ক্ৰেটিক নিচিনা হৈ যাব বা ডিক্টেটৰশ্বিপৰ নিচিনা হৈ যাব হিটলাৰ এজন ডিক্টেটৰশ্বিপ তো তেওঁ ইণ্ডিভিজুৱেল লিবাৰ্টিটোক ৰেষ্ট্ৰিকশ্যন দি পেলাই ষ্টেট অথৰিটিক বেছি ইণ্টাৰেষ্ট দিছিলে মানে গভৰ্ণমেণ্টৰ পাৱাৰ বেছি আছিলে তো অপশ্যন 2 হ'ব প্লেচেছ ইফেক্টিভ ৰেষ্ট্ৰিকশ্যনছ অন দি অথৰিটি অফ দি ষ্টেট ইন দি ইণ্টাৰেষ্ট অফ ইণ্ডিভিজুৱেল লিবাৰ্টিৰ ক্ষেত্ৰত ষ্টেট অথৰিটিক অকণমান ৰেষ্ট্ৰিকশ্যনছ দিয়ে চ' দেট ইণ্ডিভিজুৱেল লিবাৰ্টিখিনি যাতে হাৰ্ট নহয় ঠিক আছে তো অপশ্যন 2 উইল বি দি কাৰেক্ট এনচাৰ 28ৰ কাৰেক্ট এনচাৰটো অপশ্যন বি 2 অনলি কুৱেশ্যন নম্বৰ 29 Which of the following are the discretionary powers given to the governor of a state? অকমান ব্লাৰ হৈ গৈছে আপোনালোকে মই ৰিড কৰি দিছোঁ Which of the following are the discretionary powers given to the governor of a state? ইয়াৰ ভিতৰত কোনটো গভৰ্ণৰ ডিছক্ৰিটিনেৰী পাৱাৰ হয় মানে গভৰ্ণৰে নিজে এইখিনি বস্তু ইম্প'জ কৰিব পাৰে তো নাম্বাৰটো হ'ল চেণ্ডিং এ ৰিপৰ্ট টু দি পাৰ্লিয়ামেণ্ট অফ ইণ্ডিয়া চেণ্ডিং এ ৰিপৰ্ট টু দি প্ৰেচিডেণ্ট অফ ইণ্ডিয়া ফৰ ইম্প'জিং দি প্ৰেচিডেণ্টছ ৰুল তো এইটো এটা হয় গভৰ্ণৰে প্ৰেচিডেণ্টছ ৰুল ইম্প'জ কৰিবৰ কাৰণে ষ্টেট এখনত প্ৰেচিডেণ্টলৈ ৰিপৰ্ট পঠাব পাৰে এপইণ্টিং দি মিনিষ্টাৰ্ছসকলক গভৰ্ণৰে এপইণ্ট নকৰে একচুৱেলি চিফ মিনিষ্টাৰে যেতিয়া এডভাইচ দিব তেতিয়াহে মিনিষ্টাৰ্ছখিনি এপইণ্ট কৰে অপশ্যন 3 ৰিজাৰ্ভিং চাৰ্টেন বিলছ পাছ বাই দি ষ্টেট লেজিছলেচাৰ ফৰ কনচিডাৰেশ্যন অফ দি প্ৰেচিডেণ্ট অফ ইণ্ডিয়া তো ষ্টেট লেজিছলেচাৰে পাছ কৰে কিছুমান চাৰ্টেন বিলছখিনি প্ৰেচিডেণ্টৰ কনচিডাৰেশ্যনৰ কাৰণে ৰিজাৰ্ভ কৰিব পৰাও গভৰ্ণৰৰ ডিছক্ৰিটিনেৰী পাৱাৰ্ছ থাকে ঠিক আছে বাকী এপইণ্টিং দি মিনিষ্টাৰ্ছক গভৰ্ণৰৰ ডিছক্ৰিটিনেৰী পাৱাৰ্ছত নপৰে কাৰণ চিফ মিনিষ্টাৰৰ এডভাইচতে বাকী মিনিষ্টাৰখিনিক গভৰ্ণৰে এপইণ্ট কৰে আৰু নাম্বাৰ 4 মেকিং দি ৰুলছ টু কণ্ডাক্ট দি বিজনেছ অফ দি ষ্টেট গভৰ্ণমেণ্ট তো ষ্টেট গভৰ্ণমেণ্টৰ বিজনেছখিনি কণ্ডাক্ট কৰিবৰ কাৰণে ৰুলছ গভৰ্ণৰে ডিছক্ৰিটিনেৰী পাৱাৰ্ছৰ ভিতৰত নপৰে কাৰণ সেইখিনি চিফ মিনিষ্টাৰ কাউন্সিল অফ মিনিষ্টাৰৰ এডভাইচৰ মতেহে হয় তো চিলেক্ট দি কাৰেক্ট এনচাৰ ইউজুৱেলি কোচ গিভেন বুলি কৈছে অকল B2 হ'ব 1 and 3 অনলি চেণ্ডিং এ ৰিপৰ্ট টু দি প্ৰেচিডেণ্ট অফ ইণ্ডিয়া ফৰ ইম্প'জিং দি প্ৰেচিডেণ্টছ ৰুল আৰু লগতে ৰিজাৰ্ভিং চাৰ্টেন বিলছ পাছ বাই দি ষ্টেট লেজিছলেচাৰ ফৰ কনচিডাৰেশ্যন অফ দি প্ৰেচিডেণ্ট অফ ইণ্ডিয়া তো দুটাই হ'ব 1 and 3 অনলি Question number 30, consider the following statements. দুটা statement দি আছে, the president shall make rules for the more convenient transaction of the business of the government of India and for the allocation among ministers of the said business. আৰু নাম্বাৰ 2 হ'ল দ্য এক্সিকিউটিভ একশ্যনছ অফ দি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া চেল বি এক্সপ্ৰেছ টু বি টেকেন ইন দি নেম অফ দি প্ৰাইম মিনিষ্টাৰ ঠিক আছে তো কনচিডাৰ দি ফলোয়িং ষ্টেটমেণ্টছ ইয়াৰ ভিতৰত ষ্টেটমেণ্ট 1টোৱে কাৰেক্ট হ'ব হুইচ অফ দি ষ্টেটমেণ্ট গিভেন এব ইজ আৰ কাৰেক্ট বুলি কৈছে ষ্টেটমেণ্ট 1টো কাৰেক্ট হ'ব দ্য প্ৰেচিডেণ্ট চেল মেক ৰুলছ ফৰ দি মোৰ কনভিনিয়েণ্ট ট্ৰেনজেকশ্যন অফ দি বিজনেছ অফ দি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ফৰ দি এল'কেশ্যন এমং মিনিষ্টাৰ্ছ অফ দি ছেইড বিজনেছ আৰু 2 নম্বৰ যোনটো ষ্টেটমেণ্ট দি আছে দ্য এক্সিকিউটিভ একশ্যনছ অফ দি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া চেল বি এক্সপ্ৰেছ টু বি টেকেন ইন দি নেম অফ প্ৰাইম মিনিষ্টাৰ একচুৱেলি প্ৰাইম মিনিষ্টাৰৰ নামত এক্সিকিউটিভ একশ্যনছবিলাক গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ এক্সপ্ৰেছ নকৰে তো সেইটো প্ৰেচিডেণ্টৰ নামত এক্সপ্ৰেছ কৰে তো সেইকাৰণে প্ৰাইম মিনিষ্টাৰ ৱৰ্ডটো ভুল হ'ব ইয়াতে প্ৰেচিডেণ্ট হ'ব তো অপশ্যন হে হ'ব অনলি 1 ষ্টেটমেণ্ট 1 ইজ অনলি কাৰেক্ট Question number 31, consider the following statements regarding a no confidence motion in India. No confidence motion ওপৰত ভাৰতৰ statement গিটা দুটা দিয়া আছে কোনটো কাৰেক্ট হ'ব বুলি কৈছে নাম্বাৰ 1 there is no mention of a no confidence motion in the constitution of India. No confidence motion ওপৰত ভাৰতীয় সংবিধানখনত কোনো তেনেকুৱা মেনশ্যন নাই আৰু নাম্বাৰ 2 a motion of no confidence can be introduced in the Lok Sabha only আৰু no confidence motion টো অকল লোক সভাতে ইন্ট্ৰোডিউস কৰিব পৰা যায় ঠিক আছে কাৰণ প্ৰাইম মিনিষ্টাৰ উইথ হিজ কাউন্সিল অফ মিনিষ্টাৰ্ছ সদায় লোকসভাৰ লগত ৰেছপন্সিবল তো সদায় ন' কনফিডেন্স মশ্যনটো লোকসভাতে পাছ কৰিব পৰা যায় হুইচ অফ দি ষ্টেটমেণ্ট গিভন এভভ ইজ আৰ কাৰেক্ট বুলি কৈছে অপশ্যন চি হ'ব বোথ 1 and 2 দুইটা ষ্টেটমেণ্টে কাৰেক্ট হ'ব কুৱেশ্যন নম্বৰ 32 দ্য পাৱাৰ টু ইনক্ৰিজ দি নাম্বাৰ অফ জাজেছ ইন দি সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া ইজ ভাষ্টেড ইন তো সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়াত যদি জাজেছ নাম্বাৰ অফ জাজেছ যদি ইনক্ৰিজ কৰিবলগীয়া হয় তো সেই পাৱাৰখিনি কাৰ আছে তো এনচাৰটো হ'ব দি পাৰ্লিয়ামেণ্ট তো পাৰ্লিয়ামেণ্টে বস্তুটো পাছ কৰিলে মানে ডিচিশ্যন ল'লে মানে তেতিয়াহে এই সুপ্ৰিম কোৰ্টৰ জাজৰ নাম্বাৰটো ইনক্ৰিজ কৰিব পৰা যায় আৰু লাষ্টত প্ৰেচিডেণ্টে ফাইনেল অনুমোদন দিয়ে ঠিক আছে ফাইনেল এপ্ৰুভেল প্ৰেচিডেণ্টে দিয়ে কিন্তু প্ৰথমতে পাৰ্লিয়ামেণ্টে এইটো ডিচিশ্যন ল'ব লাগিব মেজৰিটিয়ে এইখিনি বস্তু ছাপোৰ্ট কৰিব লাগিব তেতিয়াহে হয় Question number 33, consider the following statements. The chairman and the deputy chairman of the Rajya Sabha are not the members of the house. ঠিক আছে আর নাম্বার 2 আছে while the nominated members of the two houses of the parliament have no voting right in the presidential election, they have the right to vote in the election of the vice president. ঠিক আছে প্রথম স্টেটমেন্টটো which of the statements given above is are correct বুলি লিখিছে the chairman and the deputy chairman of the Rajya Sabha are not the members of the house এইটো স্টেটমেন্ট ভুল হ'ব chairman or deputy chairman Rajya Sabhare member হয় হাউসৰ আৰু নাম্বার 2 while the nominated members of the two houses of the parliament have no voting right in the presidential election তো nominated members সকলৰ দুইটা হাউসৰে লোকসভাৰ ৰাজ্যসভাত ভোটিং ৰাইটস নাথাকে প্ৰেসিডেন্সিয়েল ইলেকশ্যনত কাৰণ কিন্তু যদি ভাইস প্ৰেসিডেন্টৰ ইলেকশ্যনৰ ক্ষেত্ৰত কিন্তু ভোটিং ৰাইটস থাকে দুইটা পাৰ্লিয়ামেন্টৰ মানে নমিনেটেড মেম্বাৰসকলৰ প্ৰেসিডেন্টৰ ক্ষেত্ৰত নমিনেটেড মেম্বাৰছ খিনিৰ ভোটিং ৰাইটস নাথাকে কিন্তু ভাইস
ভাইচ প্ৰেচিডেণ্টৰ ইলেকশ্যনত নমিনেটেড মেম্বাৰ্ছখিনিৰো ভোটিং ৰাইটছ থাকে তো হুইচ অফ দ্য ষ্টেটমেণ্ট গিভেন হ'ব ইজ আৰ কাৰেক্ট তো অনলি ষ্টেটমেণ্ট 2টো কাৰেক্ট হ'ব তো ইমানে আছিলে 33লৈকে কভাৰ কৰিলোঁ নেক্সট ভিডিঅ'টোত নেক্সট পাৰ্টটো আনিবলৈ চেষ্টা কৰিম বাকী এনেকুৱা ধৰণৰ মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যনছ আৰু MCQsৰ মডেল কুৱেশ্যনছ আৰু অন্য তেনেকুৱা ৰিলেটেড ভিডিঅ'জ ভিউ কৰিবৰ কাৰণে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে এটা ছেপাৰেট প্লেলিষ্টৰ লিংক দিয়া আছে APSC CCE Prelims 2023 ষ্টাডি মেটেৰিয়েলছ বুলি তাতে গৈ পেলাই আপোনালোকে ভিউ কৰি চাব পাৰিব আৰু লগতে APSC কম্বাইণ্ড কমিটি প্ৰিলিমিনাৰী এক্সামিনেশ্যনৰ অন্য ৰিলেটেড ভিডিঅ'জবোৰ ভিউ কৰিবৰ কাৰণেও এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে সকলো ধৰণৰ ইম্পৰ্টেণ্ট লিংকসমূহ দিয়া আছে আপোনালোকে ভিডিঅ'ৰ ডেছক্ৰিপশ্যন চেক কৰিলে সকলো ধৰণৰ ইম্পৰ্টেণ্ট ভিডিঅ'সমূহ পাই যাব আৰু লগতে মোৰ আৰু এটা চেনেল আছে অসম IQ বুলি তাতো APSC কম্বাইণ্ড কমিটি এক্সামিনেশ্যন আৰু অন্য তেনেকুৱা ধৰণৰ কম্পিটিভ এক্সামছবিলাকৰ ক্ষেত্ৰত বহুতখিনি ভিডিঅ'জ আপলোড কৰি থোৱা আছে অলৰেডি কৰি থাকোঁ আজিও কৰিম তো সেই চেনেলটোৰ লিংকটো এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে দি দিছোঁ অসম IQ বুলি সেই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব পাৰিব চ' ভৱিষ্যতলৈ এনেকুৱা ধৰণৰ কম্পিটিভ এক্সামছবিলাক দিয়াৰ ক্ষেত্ৰত আৰু এক্সট্ৰা গাইডেঞ্চ পাই যায় বাকী মোৰ ভিডিঅ'জবোৰ চাই যদি ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভছ আৰু চিনাকি এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে ডাউট থাকে মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটছবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোক সকলোৰ পৰা বিদায় ল'লোঁ কাইলৈ পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম তেতিয়ালৈকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক সকলোৱে অল দি বেষ্ট থাকিলে বাই এণ্ড টেক কেয়াৰ ফ্ৰেণ্ডছ ভাৰত মাতা কি জয় জয় আই অসম